এজাক বৰষুণতে উটি গল দিশপুৰীয়া অহংকাৰ। আন ঠাইৰ কথা বাদেই দিয়ক, দিশপুৰৰ বিধায়ক আবাসৰ পৰিৱেশ চাওক। এজাক বৰষুণত একাঠো পানী বিধায়ক আবাসত, ফলত ঘৰতে আবদ্ধ হৈ থাকিল বহু বিধায়ক। কেৱল বিধায়কেই নহয়, কৃত্রিম বানত বিলয় নোহোৱা হল মন্ত্রীরও। চাওক এই দৃশ্য, মন্ত্রী স্যার ঘর আহি পায়ে দেখিলে একাঠো পানি, গাড়ির পৰা নামে কেনেকৈ? গতিকে মন্ত্রী স্যারের কারণে পাৰি দিয়া হল মূঢ়া চকী। এবার এখোজ দুখোজকৈ নামিল মন্ত্রী চুমু ৰংহাং। নামিয়ে স্যারের ক্ষোভ, ডাঙৰ বৰষুণৰ ফলত এইটো কৃত্ৰিম বানপানী পৰিস্থিতিৰ এতিয়া সন্মুখীন হ'বলগীয়া হৈছে। মই বৰ্তমান বিধায়কৰ আৱাসতে আছোঁ, কিন্তু বিধায়ক আৱাসতো একেবাৰে একাঠো পানী হৈছে। বহুদিনীয়া সমস্যা, এইটো সমস্যা সমাধান কৰিবৰ কাৰণে চৰকাৰে পদক্ষেপ লৈ আছে, কিন্তু এতিয়ালৈকে সেইখিনি হৈ উঠা নাই। বহুতেই অসুবিধা, কাৰণ মই এতিয়া জোতা লং পেণ্ট পিন্ধি আছোঁ, কাৰণ জোতা খুলিলেও লং পেণ্ট খুলিলেও নহ'ব, তেনেকুৱা এটা অৱস্থা। সেইকাৰণে আহোঁতে নামোঁতে সমস্যাবিলাক হৈছে আৰু। বিধায়ক আৱাসৰ এই পৰিৱেশ নতুন নহয়, ইয়াৰ পূৰ্বেও মাত্ৰ কেইমিনিটমানৰ এজাক বৰষুণতে কৃত্ৰিম বানৰ সন্মুখীন হয় ৰাজ্যৰ হৃদপিণ্ড অসম সচিবালয়ৰ ভিতৰত থকা বিধায়ক আৱাসসমূহ। ৰঞ্জিত দাস অসম বিধানসভাৰ অধ্যক্ষ হৈ থাকোঁতেই বিধায়ক আৱাসৰ কৃত্ৰিম বানৰ সমস্যা সমাধান কৰিবলৈ নিৰ্মাণ কৰিছিল এখন স্লুইচ গেট, কিন্তু আজি পর্যন্ত সম্পূর্ণ নহল স্লুইচ গেটের কাম। ইফালে কেবল বিধায়ক আবাসী নহয়, সানমারির পৰা সার্ভেলৈ, হাতীগাঁৱৰ পৰা পল্টন বজাৰলৈ, মহানগরীর প্রান্তে প্রান্তে এজাক বৰষুণৰ পাছতে দেখা গল কৃত্রিম বানৰ এই চিৰপৰিচিত রূপ। কেমেৰা পার্সন নিত্য ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম, নর্থ ইষ্ট।